কাকচাং জলপ্ৰপাত। এই জলপ্ৰপাতটো হৈছে আপোনাৰ বোকাখাতৰ পৰা 13 কিলোমিটাৰমান দূৰত। মই ৰিচেণ্টলি গৈছিলোঁ, গৈ মানে মই ইয়াৰ ভিডিঅ'গ্ৰাফী নকৰাকৈ নোৱাৰিলোঁ, কৰিলোঁ আৰু আপোনালোকক আগবাঢ়িলোঁ। জনাব কেনেকুৱা লাগে, আৰু আপোনালোকেও যাব পাৰিব। বৰ সুন্দৰ, গা ধুবলৈ ইচ্ছা কৰিলে টাৱেল চাৱেল লৈ যাব পাৰিব, সুন্দৰকৈ গা ধুব পাৰিব। আৰু এই 13 কিলোমিটাৰমান যোৱাৰ পিছত আপুনি গাড়ী ৰখাৰ স্পট আছে, তাত ৰাখিব পাৰিব। আৰু 1 কিলোমিটাৰ জেগা আপুনি হয় খোজকাঢ়ি যাব পাৰে, নহয় জিপচিৰ ব্যৱস্থা আছে, জিপচিত যাব পাৰিব। এনেকুৱা ধৰণৰ ইয়ালৈ বহু মানুহ আহে, সুন্দৰকৈ গা ধুব পাৰি, একদম সুন্দৰ পৰিৱেশ, খুব ভাল লাগে। এনেকুৱা ধৰণৰ টিনৰ ৰাস্তা বনাই থোৱা আছে, সেইটোৱে যাব পাৰিব। আৰু কিছুমানে ডাঙৰ ভিডিঅ'ও বনাইছে, সেইবোৰ চাই পেলাই আপোনালোকে এইটো জানিব। ইয়াৰ লোকেল নেম আছে, মই ইয়াতে আপোনালোকক দিয়ে দিছোঁ। আৰু এয়া চাওক, এনেকৈ মই সুন্দৰকৈ এটা ভিডিঅ' কৰিছিলোঁ, সেইটো চাই লওক। এনেকুৱাকৈ আপোনালোকেও কৰিব পাৰিব।